বাপে বারে বারে আপনার কথাকে সুধি আছিল। হয় নেকি? আমি বড় ভাল জয় পালোহে। সকলরে ভাগ্যত এনেকুয়া জয় পোৱাটা সেইটো হয় বাৰু। কবলৈ গলে পাহাড়ি কপালখন খুব ভাল। কিবাটো হৈছে পাহাড়ির, সেইদিনা রাতে কান্দি থকা দেখিছিলো। আজি কাকো নোকোৱাকৈ ঘৰৰ পৰা ওলাই গল, যি গল এতিয়ালৈকে উভতি অহাই নাই। নিজৰ স্বার্থ সিদ্ধি কৰিবলৈ মানুহ ইমান তললে পৰিব পাৰে? যেতিয়া মোৰ বিয়া ভাগিছিল ময়ো শুব পৰা নাছিলো। ছমাহ লাগিছিল মোক এই প্ৰবঞ্চনাৰ পৰা নিজকে মুক্ত কৰিবলৈ। তোৰ ওচৰত কিবা নহয় কিবা বেয়া বুদ্ধি থাকিব, আৰু সেইকাৰণে ইমান ৰাতিপুৱাই তোক মাতি আনিছো। মোৰ জীৱনটোত কামৰ ভাল বেয়া বুলি কোনো সংজ্ঞাই নাই। মই মাথো চিনি পাওঁ সাকসেস। টিউশনলে অকলে খোজকাঢ়ি অহা যোৱা কৰা যে অলপ সাবধানে, দিনকাল বেয়া হৈছে যে, তাতে আকৌ ছোৱালী মানুহ কোনে বা উঠায়? তুমি ছোৱালী মানুহ অকলে থাকে নেকি? কোন তহঁত? আমি কোন বাদ দে, দ্বিতীয়বাৰ যদি অকলে অকলে এনেকৈ অহা যোৱা কৰা দেখা পাওঁ নহয় উঠাই লৈ যাওঁ। তেনেকৈ চাইছো যে তই যদি ইয়াত চিঞৰ, আশে পাশে কিন্তু কোনো নাই। বহুত দিনৰ পৰা নজৰত ৰাখি আছো তোক, চব জানো তোৰ বিষয়ে, মই চব জানো ক'ত পঢ়, ক'ত কি কৰ, সকলোবোৰ উপযুক্ত সময়লৈ ৰৈ আছো। ঐ মানৱ পাগল হৈছে গৌৰৱ, নোৱাৰো আৰু মই সেই পাগলটোৰ লগত থাকিব। এইবাৰ আকৌ কি হৈছে তাৰ? তাক সন্তান লাগে, বাপেক হৈহে বোলে সি মৰিব। কি? বাদ দিয়া তাৰ কথা, মোৰ আগত আৰু তাৰ কথা নুলিয়াবা। ইমান দিনৰ মূৰত লগ পাইছো, বেলেগ কথা পাতা। তুমি মোৰ কথা গুৰুত্ব দিয়া নাই গৌৰৱ। সি ক'লে বুলিয়ে তুমি সন্তান জন্ম দিবা নেকি? মই যদি সন্তান জন্ম নিদিওঁ সেইখন ঘৰত থাকিব নোৱাৰা অৱস্থা কৰি দিব সি মোক। তুমি যদি মোক সঁচা ভাল পোৱা মাৰি নেপেলোৱা কিয় তাক? ইমান কষ্ট মোক কিয় দিছা তুমি? কি কৈছা তুমি? মই মানুহক মাৰি পেলাব লাগে? মই তোমাৰ কাৰণে নকৰিবলগীয়া বহুত কাম কৰিছোঁ, কিন্তু মই হত্যাকাৰী নহয় দৰ্শনা। কাৰোবাৰ লগত বিশ্বাসঘাতকতা কৰা, কাৰোবাক দাবি ধমকি দি ভয় খোৱা মানে এইটো নহয় যে মই মানুহ মাৰিব পাৰিম। তেনেহলে কিবা এটা কৰা প্লিজ, মই নোৱাৰো আৰু এনেকে থাকিব।
বলা না, আমি বহু দূৰলৈ গুচি যাওঁ, এইবোৰৰ পৰা বহুত আঁতৰত। এই কি হৈছে তোমাৰ? অলপ অলপ শান্ত হোৱাচোন। প্লিজ বলা না। অসম্ভৱ কথাবোৰ কিয় কৈ আছা তৰ্খনা? কিয় অসম্ভৱ হা? কিয়? কাৰণ মোৰ ইয়াত এটা পৰিয়াল আছে, এটা ষ্টাব্লিছ বিজনেছ আছে। এই সকলোবোৰ এৰি থৈ মই যাওঁ কেনেকৈ? তাৰমানে মই তোমাৰ বাবে একোৱেই নহয়? তুমি আজি ইমান অবুজ হৈছা কিয়? অলপ ধৈৰ্য ধৰা। এতিয়া ইয়াৰ বাহিৰে আমাৰ হাতত একো উপায় নাই। ধৈৰ্য আৰু নাই মোৰ, তুমিও নুবুজা মোক। এদিন মই মৰি যাম, তেতিয়া গম পাবা। দৰ্শনা, শুনা না। নজৰত ৰাখি আছো তোক, চব জানো তোৰ বিষয়ে, মই চব জানো, ক'ত পঢ়, ক'ত কি কৰ, সকলোবোৰ উপযুক্ত সময়লৈ ৰৈ আছো। ঐ, তাই আন পুৰুষৰ লগত সম্পৰ্ক আছে। কি দৰকাৰত মিছা মিছি ওলাই যাব লাগে? এই বেমাৰী দেহাৰে বকচোন, বহক, বহি লওক। এতিয়া কওক, কিয় মাতি পঠাইছিলে? মোৰ লাজ মান চব কাটি কৰি থৈ তোক কথা এটা ক'বলৈ মাতি আনিছোঁ, তই কাকো নক'বি কিন্তু। কি কথা? বৌৰ কথা। তাই ঘৰত নাই, আৰু তাই ঘৰত নাই বাবেই মই তোক কথাখিনি ক'বলৈ মাতি আনিব লগা হ'ল। কি হৈছে কওকচোন? তাই আন পুৰুষৰ লগত সম্পৰ্ক আছে, ক'বলৈ মোৰ লাজ লাগিছে এতিয়া, কিন্তু এয়া সঁচা। মই জানো ল'ৰাটো কোন, কিন্তু মোৰ হাতত তাৰ একো প্ৰমাণেই নাই। মোক তোৰ সহায় লাগে অ, মই তাইক হাতে লোটে ধৰা পেলাব বিচাৰিছোঁ। চাচোন, এই বেমাৰী মানুহটোক এনেকৈ ঘৰখনত এৰি থৈ তাই সেই প্ৰেমিকটোৰ লগত ঘূৰি ফুৰে। এয়া কেৱল আজিৰ কথা নহয়, প্ৰায়ে এনেকৈ ওলাই যায় তাই। কেতিয়াবা মোলৈ ঔষধ অনাৰ অজুহাত দেখুৱাই, কেতিয়াবা ডক্টৰক লগ কৰাৰ অজুহাত দেখুৱাই। তই কেনেকৈ গম পালি? মই ডক্টৰলৈ ফোন কৰি থাকোঁ নহয়, ডক্টৰে কয় তাই বোলে গৈয়ে পোৱা নাই। সাধাৰণ ঔষধ এটা আনিবলৈ কিমান সময় লাগে বাৰু কচোন? আধা ঘণ্টা, এঘণ্টা, গধূলিটো হৈ নাযায়। আৰু ঘৰতো তাই ফোনত কাৰোবাৰ লগত খোজ পচাই কথা পাতি থাকে। এদিন মই ল'ৰাজনক মই নিজে দেখিছোঁ, আমাৰ ঘৰৰ সন্মুখত তাইক গাড়ী এখনেৰে নমাই থৈ গৈছে। কিন্তু তাই মুখৰ পৰা মই সঁচা কথাটো উলিয়াব নোৱাৰিলোঁ।
মই আৰু বেছিদিন জীয়াই নাথাকো, কিন্তু মৰাৰ আগতে মই সঁচা কথাটো জানি যাব বিচাৰিছো। তই মোক সহায় কৰিবিনে? তই চিন্তা নকৰিবি, মই তোক সহায় কৰিম। তই নাকান্দিবি দা, তই নাকান্দিবি, মই সহায় কৰিম, তই চিন্তা নকৰিবি। ঠিক আছে দিয়া, মই যাব লাগিব। ৰবা, এতিয়াও কিছুমান কথা বাকী আছে যিবোৰ তুমি নাজানা। মানে গৌৰৱৰ বিষয়ে? এতিয়া ধুমুহাই দেখিছা, আচল বৰ্জ্যপাত পৰিবলৈ এতিয়াও বাকী আছে। আৰু কি? মই ক'লে হয়তো তুমি বিশ্বাস নকৰিবা, সেইবাবে মই তোমাক এঠাইলৈ লৈ যাম। এতিয়াই? ক'লৈ? ব'লাচোন ব'লা, তাত গৈ তুমি সকলো প্ৰশ্নৰ উত্তৰ পাই যাবা। বৃষ্টি, আমি কলৈ আহি আছোঁ? ৰ'বাচোন, বেছি প্ৰশ্ন নকৰিবা। তুমি কেৱল তোমাৰ নিজৰ মনটোক শক্তিশালী কৰি ৰাখা, কাৰণ মই তোমাক এতিয়া যিটো খবৰ দিবলৈ গৈ আছোঁ, সেই খবৰটো শুনিবৰ বাবে তোমাক মানসিক শক্তিৰ প্ৰয়োজন হ'ব। হেল্ল'। এই পাহাৰী, ক'ত আছা তুমি? অলপ বাহিৰত আছিলোঁ। অ' মাই গড, তুমি বাহিৰত আছা? ইফালে মাও নাই ঘৰত, দেউতাও নাই, চোৱা ঝৰ্ণাটো অকলে আছে ন? মোৰ বিৰাট চিন্তা হৈছে জানা, আজিকালিতো দিনকালবোৰ বৰ বেয়া। গাভৰু ছোৱালী এজনী এনেকৈ অকলে ঘৰত থাকিলে ভয় লাগে দিয়াচোন। এই তুমি সোনকালে ঘৰলৈ যোৱা দেই, ঝৰ্ণা টিউশ্যনৰ পৰা আহি পাইছে। সাজু হৈ থাকা তুমি সকলো সঁচা কথা ক'বলৈ, মই গৈ আছোঁ এতিয়া। কি হ'ল পাহাৰী, ব'লা আকৌ, আমি পালোহি নহয়। অপৰাধৰ লগত মোৰ কি সম্পৰ্ক? চাই আছো, ঠিক কৰি জনাই আছো। পাহাৰী, এয়া সম্ৰাট, ডক্টৰ সম্ৰাট। সম্ৰাট গৌৰৱৰ বন্ধু। গৌৰৱৰ বন্ধু? যদি এখেত গৌৰৱৰে বন্ধু, তুমি মোক ইয়ালৈ কিয় আনিছা? সম্ৰাট, পাহাৰীৰ প্ৰশ্নৰ উত্তৰটো তুমিয়ে দিয়া ভাল হ'ব নেকি? মই যি কৰিছোঁ তাৰ শাস্তি মই পাই আছোঁ। ৰাতি মই শুব নোৱাৰোঁ, ডক্টৰ হৈছোঁ মই মানৱ সেৱাৰ কাৰণে, আৰু এতিয়া যে মই অপৰাধী হৈ পৰিছোঁ। অপৰাধ? অঁ, যেতিয়াই সি আত্মহত্যাৰ চেষ্টা কৰিলে দৰ্শনাৰ দুখত, সেইবোৰ জানিবলৈ মই ইয়ালৈ অহা নাই।